ৰাজপথত উদণ্ড আচৰণ, আৰক্ষীকো আক্ৰমণ, গাড়ী ভাঙি চূর্ণ বিচূর্ণ করার অভিযোগত ভিক্টর দাসক গ্রেপ্তার। শনিবারে জন্মদিনের বিয়লি সুরার লাগিত মাতাল হয়ে দদরার রাজপথত রাস চলালে বহুচর্চিত শিক্ষক ভিক্টর দাসে। অর্ধ উলঙ্গ হয়ে রাজপথত ভিক্টর দাসে লণ্ডভণ্ড করলে কেইবাখনো গাড়ি আর বাইক। গাড়ি ভাঙি চূর্ণ বিচূর্ণ করার অভিযোগত ভিক্টর দাসর বিরুদ্ধে দদরা আরক্ষী চকীত কিশোর ঠাকুরিয়াই দাখিল করলে এজাহার। এতিয়া মই দদরা উচ্চতর মাধ্যমিক বিদ্যালয় সন্মুখ পালো, এজন মানুহে মোক গাড়িখন আগুচি ধরলে। মই তেওঁক চিনি পালো যে তেওঁ ভিক্টর দাস হয়। তেওঁ খুব মাতাল অবস্থাত আছিলে, নেশাযুক্ত বস্তু খাই আছিলে। আহি মোর গাড়িখন আগুচি ধরি মোর গাড়ির উপর উঠি গাড়িখনত সন্মুখের গ্লাসখন ভাঙি পেলাইছে আর মোক মারিবলৈ চেষ্টা চলাইছে। এই এজাহারৰ আধাৰত ভিক্টৰক আটক কৰিবলৈ যোৱা দদৰা আৰক্ষী চকীৰ আই চি অৰ্জুন তালুকদাৰৰ ওপৰত চলিল আক্ৰমণ। ভিক্টৰৰ প্ৰহাৰত চিকিৎসালয়লৈ যাব লগা হ'ল আই চি অৰ্জুন তালুকদাৰ। তেতিয়াই ভিক্টৰক গ্ৰেপ্তাৰ কৰিবলৈ চি আৰ পি এফৰ সহযোগত বেহু ৰচিব লগা হ'ল আৰক্ষীয়ে। হাজোৰ দদৰাত থকা ভিক্টৰ দাসৰ ঘৰ ঘেৰাও কৰি আৰক্ষী আৰু চি আৰ পি এফৰ বিশাল বাহিনীয়ে মাজনিশা গ্ৰেপ্তাৰ কৰিলে ভিক্টৰক। ভিক্টৰক গ্ৰেপ্তাৰ কৰাৰ পাছত ইউটিউব লাইভত বিজেপি নেতা প্ৰদীপ ঠাকুৰীয়াৰ বিৰুদ্ধে অভিযোগ আনিলে মাতৃয়ে। শনিবাৰে নিশা বিজেপি নেতা প্ৰদীপ ঠাকুৰীয়াই ঘৰৰ চি চি টিভি ভঙাৰ লগতে ভতিজাক ঋতিকক মাৰধৰ কৰাৰো অভিযোগ ভিক্টৰৰ মাতৃৰ। মোৰ ঘৰৰ চি চি কেমেৰা, মোৰ ডাঙৰ বাইদেউক, মানে ইয়াৰে প্ৰদীপ চন্দ্ৰ ঠাকুৰীয়াই নে কিয়ে সি বিজেপিৰ মেইন লিডাৰ, আৰু মোৰ বাইদেউক মাৰিছে, মোৰ ভতিজাক মাৰিছে, ঋত্বিকক মাৰিছে। ঋত্বিকে ভিডিঅ' কৰাৰ কাৰণে, সিহঁতে চি চি কেমেৰাবিলাক ভাঙা ভিডিঅ' কৰাৰ কাৰণে ঋত্বিকক পুলিচৰ সন্মুখত বগৰাই বগৰাই মাৰিছে। মোৰ বাইদেউক সিহঁতে প্ৰদীপে চৰাইছে, প্ৰদীপ ঠাকুৰীয়া বিজেপিৰ লিডাৰ। আনকি স্বামীৰ হত্যাকাণ্ডৰ ন্যায় নোপোৱাৰ কথা উল্লেখ কৰি ভিক্টৰকো হত্যাৰ আশংকা প্ৰকাশ কৰিলে মাতৃয়ে। ভিক্টৰক ক্ৰিমিনেলৰ নিচিনা নিছে, মাৰ্ডাৰৰ নিচিনা নিছে, আৰু ইয়াত পলিটিকেলি চব ইনভল্ভ আছে। কেনেকে ধ্বংস কৰি দিব পাৰে ভিক্টৰক, সেইটো প্লেনিং চলি আছে। আজি বাৰ্থডে দিনাখন কিমান ডাঙৰ এটা ষড়যন্ত্ৰ কৰি সিহঁতে ভিতৰত উঠাই লৈ গৈছে। মোৰ মানুহজন মোক সেইটোৱে কৰিলে, আজিলৈকে ন্যায় নাপালো। কালি ডেটত হয়তো ভিতৰত মাৰি পেলাব, তাৰো ন্যায় নাপাম। জন্মদিনৰ দিনা সুৰাৰ লাগিত মাতাল অৱস্থাত গাড়ী বাইক লণ্ডভণ্ড কৰাৰ লগতে আৰক্ষীক প্ৰহাৰ কৰি গ্ৰেপ্তাৰ হোৱা ভিক্টৰ দাসক লৈ পুৱতি নিশালৈকে উত্তপ্ত হৈ থাকিল হাজোৰ দাদৰাৰ পৰিস্থিতি। হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।